তাৰপাছতে সৰু বাইদেউৱে আহি মোক বহুত কিবা কিবি ক'লে জানা মোৰ ইমান দুখ লাগিলে ডাঙৰ দাদা আৰু ডাঙৰ বাইদেউকো মই গিফ্ট দিলোঁ কিন্তু দাদাহঁতে গিফ্টটো ভালেই পালে কিন্তু সৰু বাইদেৱে ক'লে যে সৰুদা আৰু বাইদেৱে বোলে সস্তীয়া বস্তু নলয় আৰু সৰুদাই যদি কোনোবাই সস্তীয়া গিফ্ট দিয়ে নহয় তেনেহ'লে দাদা বোলে বহুত খং উঠে তেনেকৈ ক'লে জানে মোক মোৰ ইমান দুখ লাগিলে মইতো মৰমতে চাব গানে কিবা নে কিবা এটা আনিছিলোঁ কিন্তু বাইদেউ আৰু দাদা যে এনেকুৱাকৈ বেয়া পাব মই জনাই নাছিলোঁ আকৌ বাইদেউ যে দেখিব নোৱাৰে বাইদেউৰ সৰু দাৰ কাৰণে একো বস্তু নাই দিলে আকৌ দাদাই খং কৰিব যে তোমাৰো বেয়া লাগিব মোৰো বেয়া লাগিব সেইকাৰণে একোৱে গিফ্ট নিদিবা শুন তুমি এইবোৰ কথা আজি মোক কৈছা যে ইমান দিনে কিয় কোৱা নাছিলা মইতো তোমাক কওঁৱেই যে নেহাবয়ে তুমি যিমান মৰম দিলোঁ সেইবোৰ বুজি নাপায় নেহাবক সেইকাৰণে মই বেয়া পাওঁ এনেই বেয়া নাপাওঁ নহয় শুনা পুনম তোমাক আজি কথা কথা কওঁ তুমি যে এইখন ঘৰৰ কথা সদায় ভাল চিন্তা কৰা সেইটো চবেই বুজি পালোঁ নেহা বৈ কেতিয়াও বুজি নাপায় সেইকাৰণে নেহাবোৰ কথা তুমি ভাবি নাথাকিবা কিন্তু মোৰ দাদা বেয়া নহয় বৌহে বেয়া দাদা তোৰ বৰ আচলততো দেখাই নাই যিটো তুমি ৰিয়াই দেখিছা মই মায়ে দেখিছোঁ ডাঙৰ ডাঙৰ যে বৈয়ে পেলাইছিল সেইটো কথা সৰুতে গমেই নাপায় পুনম দাদাক এইটো কথা কেতিয়াও তুমি নক'বা নহ'লে দাদা বহুত দুখ পাব মই নিবিচাৰোঁ দাদাই কষ্ট পোৱাটো কিন্তু কি কৰিবা দাদাক ক'লেও জানে দাদাই বিশ্বাস কৰিব নকৰে নহয় সেইকাৰণে কৈয়ো লাভ নাই আৰু নক'বা কেতিয়াও নেহা এনেকুৱা কৰিব মই কেতিয়াও ভবা নাছিলোঁ নেহাকতো মই বহুত ভাল বুলি ভাবিছিলোঁ কিন্তু পুনমে ক'ব কথাবোৰতো মিছা নহয় মই ৰিয়া সুধিব লাগিব আৰু ৰিয়াই এইবোৰ কথা মোক কিয় কোৱা নাই তাইতো চব কথাই জানে কিয় মোক কোনেও একো কোৱা নাই আৰু ডাঙৰ দাজিয়ে নেহাৰ কাৰণে পৰিলে সেইটো কথাও মোক কোনো কোৱা নাই দাদা কি হ'ল ইমান খঙত আহিছে যে আনকালটো তোক এনেকৈ কেতিয়াও দেখা নাই আজিনো কি হ'ল নে মই কিবা গৰ্ব কৰিলোঁ মই যিকো কৰা নাই দেই আগতে কৈ দিছোঁ ৰিয়া মই তোক কেইটামান কথা সুধিম যি সুধো সঁচা সঁচা কৈ যাবি কৈ দিছোঁ ডাঙৰ যে পৰিছিলে কেনেকৈ পৰিছিলে ক মোক হা দাদা কেতিয়াবা পৰিল আৰু দাদাই ভালো পালে তই এতিয়াই সুধিছ যে দাদা কেনেকৈ পৰিল বুলি পিছত খাই পৰি গ'ল আৰু তাতেনো ইমান চিন্তা কৰিবলৈ কি কথা হৈছে শুন দাদা মই যেতিয়া ৰেডি হ'ব দেই দেই মোক এনেও মোৰ লগৰবোৰ আহিব আৰু বহুতো লগৰবোৰ আহিব তই যাই দিয়া মই ধেমালি কৰা মদত এতিয়া একেবাৰে নাই মই কৈছোঁ নহয় যি সুধোঁ সঁচা সঁচা কবি বুলি তই কেলৈ কোৱা নাছিলি কথাটো যে দাদা নেহাৰ কাৰণে পৰিল বুলি তইতো কমচে কম ক'ব বাৰু কথাটো ঘৰৰ চবেই গম পায় মই গম নাপাওঁ কিন্তু কথাটোত তই হ'লেও কোৱা নাই বা অমৰহত হ'লেও কোৱা নাই ঠিক আছে দাদা মইতো মিছাকৈ নকওঁ বাৰু আৰু তই যেতিয়া কথাটো গম পালিয়েই সঁচা কথা কি তেনে ময়ো মিছাকৈ কি পাম ডাঙৰদা নেহাবৰ কাৰণেই পৰিছিলে নেহা বয়ে জানি বুজি পানী পেলাই থৈছিলে আৰু ডাঙৰ দা আহি তাত পিছল খাই পৰি গ'ল আৰু দাদা নেহাবৈ সদায় সৰু বৌক কিবাকিবি বেয়া বেয়াকৈ কয় সেইদিনা সৰু বৈ তহঁতক ইমান ধুনীয়াকৈ উপহাৰ এটা দিছে কিন্তু বৈ ইমান বেয়াকৈ ক'লে সৰু বৈ একেবাৰে কান্দি গ'ল সেইবোৰ কথা চাগে তই গমেই নাপাওঁ তোক কথাবোৰ কিয় নক জান দাদা আমি ভাবোঁ তই যেতিয়া কষ্ট নাপাওঁ আৰু তোক ক'লে জানো তই বিশ্বাস কৰিলিহেঁতেন আমাকে ভুল বুজিলিহেঁতেন সেইকাৰণে মই তোক একো কথা কোৱাই নাছিলোঁ মনে মনে আছিলোঁ কিন্তু বৌৰ পৰা সঁচাকৈ বহুত খং উঠে মোৰ সৰু বৈ বৌক সদায় ভালকৈ কথা পাতে ইমান মৰম কৰে তাৰপিছতো বৈ একো বুজিয়ে নাপায় সৰু বৌক সদায় ইমান বেয়াকৈ কয় মই সদায় শুনি পাওঁ সেইবোৰ কথা আৰু সেইকাৰণে মই নেহাবোৰ মুখে মুখে লাগোঁ তাতে আকৌ মই বেয়া বুলি আছোঁ তাই মোৰ পৰা ইমানখিনি কথা লুকুৱাইছে তাই ইমান এনেকুৱা কৰিব মই ভবাই নাছিলোঁ তাই কি দৰকাৰ আছিলে পানীখিনি পেলাই থ'বলৈ মোৰ দাদাই ইমানকৈ কষ্ট পালে তাই সেইবোৰ বুজি পাইছে নাই পোৱা ক'ত বুজি পাব তাইক আজি অন্তি মই মাক কৈয়ে আছিলোঁ যে তহঁতি আহিবি বুলি আজি পিছে কিবালী কেনেকুৱা লাগিছে আমাৰ ডেক'ৰেশ্যন সেইটো আৰু সুধিবলগীয়া কথা নাই মই আৰু ৰাখি সেইটোকে পাতিছিলোঁ যে তোৰ তহঁতৰ ঘৰটো ইমান ধুনীয়া ডেক'ৰেশ্যন কৰিছোঁ ভাল লাগিছে দেই আমাৰ তেনেকৈ কৰা নাই আৰু অলপ চলপহে লাইট লগাইছোঁ তহঁতৰতো গোটেই ঘৰটোতে লাইট লগাই দিছোঁ ভাল লাগিছে পিছে তোৰ শাৰীখন কোনে গিফ্ট কৰিলে হাজবেণ্ডেনে ভাল লাগিছে তোক চাজিছে একেবাৰে তহঁতৰ যে কথা আৰু অকল মোকে ধুনীয়া লাগিছেনে তহঁতকো তোৰ ইমান ধুনীয়া লাগিছে পিছে এইখন শাৰী অভয়ে গিফ্ট কৰিছে বাৰু দিৱালী গিফ্ট আকৌ আৰু তোক কিন্তু মানিব লাগিব দেই আমাৰ ঘৰলৈ যাম যাম বুলি কৈ নগ'লিয়ে তহঁতৰ ঘৰলৈ আকৌ মই আহি থাকিব লাগে এইবাৰ ৰ না তই মাতি লাহোঁ এইবাৰেই লাষ্ট তই যেতিয়া আমাৰ ঘৰলৈ যাবি তেতিয়াহে তহঁতৰ ঘৰলৈ আহিম আৰু অঁ সৌ ৰাখি তইয়ো যে আৰু অলপ পথতে বেয়া নাপাবিচোন মই তহঁতৰ ঘৰলৈ যাম বুলি কোৱা নাই জানো মাৰ লগতে যাম ৰ মাও যাব নহয় আৰু তই কিন্তু নহাকৈ নাথাকিবি দেই আমাৰ ঘৰলৈ আহি থাকিবি তই আহিলে মোৰ এনেই ভাল লাগে এই তহঁতি বাৰ্থডেচোন এইবোৰ ডিম্পী এটা কথা গম পাওঁ নাই মিতালীৰ বিয়া নহয় ৰাকেশৰ লগত আকৌ ইংৰাজী মানে হৈয়ে গ'ল কেতিয়াবা কি মিতালীৰ বিয়া কি আচৰিত মইচোন গমেই নাপাওঁ তথাপিও মোক ক'ব পাৰে অকল তোক নোকোৱাই নহয় নহয় আমাকো কোৱা নাই আমিনো ৰন্নটোৰ মুখতে গম পাওঁ তাক কালি লগ পাইছিলোঁ যে সিয়ে ক'লে তাই বোলে বিয়া আৰু বিয়ালৈ নামাতিলেও নাই এনেও নাযাওঁ ইমান আৰু বেছি ফুটঙি দেখালে খঙিয়ে উঠে মোৰ মদন তুমি ক'ত আছিলা কোৱাচোন অথ্ৰীৰ পৰা মই তোক দেখিয়ে পোৱা নাই ইমান বিচাৰিলোঁ আৰু এইটো ইমান পুৰণা চাৰ্টটো পিন্ধিছা যে নতুনতো পিন্ধিব নোৱাৰা নেকি মই তোমাক কৈছিলোঁ নতুনটো পিন্ধিবলৈ মই ইস্ত্ৰি কৰি থোৱা আছিলে পিছে কি হ'ল তোমাৰ ইমান খঙাই আছে যে কিয় বিচাৰি আছিলা মোক মই য'তে থাকোঁ মোৰ কথা সেইটো আৰু মোৰ কিয় খং উঠিছে সেইটো তুমি গম পাবা কিন্তু পিছত মই এতিয়া একো নকওঁ বাহিৰত যোৱা মোৰ লগৰ কেইজনীমান আহিছে কথা পাতাকৈ নহ'লে বেয়া বুলি ক'ব কিয় খং উঠিছে যদি নোকোৱা তেন্তে যোৱা ঠাণ্ডা পানীখিনি মূৰত ঢালি লোৱাগৈ তেন্তে তোমাৰ মাথাটো ঠাণ্ডা হৈ যাব আৰু কাৰ লগত কেনেকৈ কথা পাতিব লাগে মই জানো নহয় তুমি মোক শিকাব নালাগে মই এনেও যামেই বাইদেউ লগৰজনীয়ে আহিছে মই দেখিছোঁ কথা পাতিবলৈ যাম নহয় তুমি নক'লেও হ'ব যোৱা চাৰ্টটো চেঞ্জ কৰি ল'ব লাগে কি হয় হয় আৰু এনে এনে খং কৰি থাকিব আৰু কি কাৰণে খং উঠিছে তেতো নকয়ে কেনেকৈ বুজি পাম বাৰু কি হৈছে হা এইবোৰৰ মাথা মাৰি যাব নাই অঁ তুমি তুমি ইয়াত কি কৰিছা যোৱা আকৌ বাহিৰত তোমাৰ ডাঙৰবোৰ লগৰ আহিছে নহয় কথা পাত হ'ব যাম নহয় তুমি নক'লেও যাম মই কথা পাতিবলৈ পিছে তুমি ইমান কিয় খং কৰি আছা কোৱাচোন নে দাদাৰ কথাত খং উঠিছে আমাৰ দাদা তেনেকুৱাই কিন্তু তুমি বুজি পাবলৈ অলপ টাইম লাগিব কিয় জানা কাৰণ আমাৰ দাদাৰ মাইণ্ডটো চেঞ্জ হৈ থাকে এতিয়া কিয় বা খং উঠিছে দাদাৰ কিয় খং উঠিছে মানে তুমি তাৰমানে জানা যে দাদাৰ কি কাৰণে খং উঠি আছে বাৰু কোৱাচোন কাৰণটো কি ময়ো শুনো আকৌ কিয় জানিবলৈ ইমান মন গৈছে দাদাই তোমাক ক'ব নহয় যে দাদাৰ কিয় খং উঠি আছে বুলি মই নকওঁ দিয়া হ'ব দিয়া এতিয়া মই যাওঁ বৰ লগৰ আহিছিলে কথা পাতিগৈ তুমি ভাবি থাকা অমি অহা আধা ঘণ্টামানেই হ'ল কি কৰি আছিলা ন তোমাক যে আজি বহুত দিনা লাগিছে দেই শাৰীখন ভাল লাগিছে কোনে গিফ্ট কৰিলে